স্বাগতম জানাইছো আপুনি চাই আছে প্রাইম টাইম 18 স্টুডিওত মই গীতাশ্রী নমস্কাৰ স্টুডিওত মই প্রাঞ্জল এতিয়া বিতং খবৰ গুৱাহাটী মহানগৰীৰ পৰা নিখোজ হৈছে এগৰাকী ডিজে তিনি মাহৰ পৰা সন্ধান নাই ডিস্কো জকি দিয়নি উৰফে দামিনী ভসংকাৰ উত্তৰ পূৰ্বাঞ্চলৰ বহুকেইটা আখাৰীৰ ক্লাবৰ সকলোৰে পৰিচিত আছিল ডিজে দিয়নি বিগত বৰ্ষৰ 13 ডিচেম্বৰৰ পৰা ডিজে গৰাকীৰ মোবাইল ফোন হঠাৎ বন্ধ হৈ পৰে আনকি ডিজে গৰাকী সকলো সামাজিক মাধ্যমৰ পৰাও আঁতৰত থাকে খ্ৰীষ্টান বস্তিৰ ভাজাংকা ৰাইচপিলৰ সমীপৰ ৰঙালী এপাৰ্টমেণ্টত পৰিয়ালৰ সৈতে আছিল ডিজে গৰাকী এপাৰ্টমেণ্টৰ আৱাসীসকলে ডিজে গৰাকীক দেখা নোপোৱাৰ বাবে পৰিয়ালৰ ওচৰত খবৰ লয় কিন্তু পৰিয়ালে ডিজে গৰাকী সুস্থ থকা বুলি কৈ মানুহক খেদি পঠোৱাৰ অভিযোগ আৱাসীসকলৰ দিছপুৰ আৰক্ষী থানাত আৱাসীয়ে সন্ধানহীনৰ এক গোচৰ ৰুজু কৰিছে কিন্তু আৰক্ষীয়ে কোনো তদন্ত নকৰাৰ অভিযোগ উত্থাপন হৈছে এগৰাকী ডিজে নিখোজ হৈছে গুৱাহাটী মহানগৰীৰ পৰা তিনি মাহৰ পৰা সন্ধান নাই ডিজে দিয়নি উৰফে দামিনী ভজাংকাৰ উত্তৰ পূৰ্বাঞ্চলৰ বহুকেইটা আখাৰীৰ ক্লাবৰ সকলোৰে পৰিচিত আছিল এগৰাকী ডিজে দিয়নি বিগত বৰ্ষৰ 13 ডিচেম্বৰৰ পৰা ডিজে গৰাকীৰ মোবাইল ফোন হঠাৎ বন্ধ হৈ পৰে আনকি ডিজে গৰাকী সকলো সামাজিক মাধ্যমৰ পৰাও আঁতৰত খ্ৰীষ্টান বস্তিৰ ভজাংকা ৰাইচ মিলৰ সমীপৰ ৰঙালী এপাৰ্টমেণ্টত পৰিয়ালৰ সৈতে আছিল ডিজে গৰাকী এপাৰ্টমেণ্টৰ আৱাসীসকলে ডিজে গৰাকীক দেখা নোপোৱাৰ বাবে পৰিয়ালৰ ওচৰত খবৰ লয় কিন্তু পৰিয়ালে সকলোকে তাৰ পৰা আঁতৰাই পঠিয়ায় কোনো কথাই উল্লেখ নকৰে কেৱল মাত্ৰ ডিজে গৰাকী সুস্থ থকা বুলিহে কয় সন্দেহ উপজে আৱাসীসকলৰ স্থানীয় আৰু তাৰপিছত তেওঁলোকে লগে লগেই আৰক্ষী থানাত গোচৰ ৰুজু কৰে কিন্তু আৰক্ষীয়ে সঠিক তদন্ত নকৰাৰ অভিযোগ উত্থাপন হৈছে যিহেতু এগৰাকী ডিজে সন্ধানহীন হৈছে আৰু স্বাভাৱিকতেই তাকো পৰিয়ালৰ লোক চিন্তিত নহয় ওচৰ চুবুৰীয়াহে চিন্তিত পৰিয়ালৰ লোকে ওচৰ চুবুৰীয়াই যেতিয়া খবৰ ল'বলৈ গৈছিল তেতিয়া কেৱল মাত্ৰ তেওঁ সুস্থ হৈ আছে বুলি কৈ তেওঁলোকৰ কাষৰ পৰা স্থানীয় আৱাসীসকলক যাবলৈ দিছিল আৰু এই কথাটোত ক'ৰবাত সন্দেহ উপজিছে স্থানীয় আৱাসীসকলৰ সেয়ে তেওঁলোকে আৰক্ষীৰ কাষ চাপিছে কিন্তু আৰক্ষীৰ ওচৰত এজাহাৰ দাখিল কৰাৰ পাছতো আৰক্ষীয়ে তদন্ত ভালদৰে নকৰাৰ অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকসকলে এতিয়া লক্ষণীয় হ'ব এই ক্ষেত্ৰত আৰু কি কি তথ্য উদ্ঘাটন হয় আমাৰ সাংবাদিকৰ সৈতেও আমি যোগাযোগ কৰিম পৰৱৰ্তী সময়ত কাৰণ এগৰাকী ডিজে নিখোজ হৈছে আৰু এই ডিজেগৰাকী নিখোজক লৈ এতিয়া স্থানীয় আৱাসীসকল অধিক চিন্তিত উত্তৰ পূৰ্বাঞ্চলৰ বহুকেইটা আখাৰীৰ ক্লাবৰ সকলোৰে পৰিচিত এগৰাকী ডিজে বিগত বৰ্ষৰ 13 ডিচেম্বৰৰ পৰা ডিজেগৰাকীৰ মোবাইল ফোন হঠাৎ বন্ধ হৈ পৰে আৰু তেওঁৰ সামাজিক মাধ্যমতো সক্ৰিয়তা নোহোৱা হৈ পৰে আমাৰ সাংবাদিক দীপাংকৰ দাস আছে দীপাংকৰ কি আছে অধিক তথ্য আৰক্ষীয়ে সঠিক তদন্ত নকৰাৰ অভিযোগ উত্থাপন হৈছে এই সন্দৰ্ভত আৰু কি কি আপডেট আছে চাওক প্ৰাঞ্জল এখন চিনাকি মুখ আৰু গুৱাহাটীয়ে নহয় সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ কেইবাটাও নাইট ক্লাবৰ চিনাকি মুখ আছিলে এগৰাকী দামিনী আৰু বিগত তিনিটা মাহ ধৰি সন্ধানহীন হৈ আছে জনপ্ৰিয় সেই ডিজেগৰাকী আৰু সমগ্ৰ বিষয়টোক লৈ যেতিয়া দিছপুৰ আৰক্ষী থানাত এটা গোচৰ ৰুজু হৈছিল তাৰপিছত সমগ্ৰ বিষয়টোক লৈ আৰক্ষীয়ে যিটো অনুসন্ধান আৰম্ভ কৰিব লাগিছিল এই সমগ্ৰ বিষয়টোত কিন্তু এক প্ৰকাৰ আৰক্ষী বিপাঙত পৰিছে কাৰণ তিনিটা মাহ অৰ্থাৎ 13 ডিচেম্বৰৰ পৰা যদি চোৱা যায় আজি পৰ্যন্ত তেতিয়াহ'লে সেইগৰাকী যুৱতীৰ মোবাইল ফোনটো অফ হৈ আছে অৰ্থাৎ যিটো নাম্বাৰ সক্ৰিয় হৈ আছিলে সেই ফোনটো বৰ্তমান নিষ্ক্ৰিয়তাৰ ফালে গুচি গৈছে যাৰ বাবে আৰক্ষীয়ে সমগ্ৰ তদন্তৰ ক্ষেত্ৰত সেইগৰাকী যুৱতীৰ বৰ্তমানৰ অৱস্থিতিৰ ক্ষেত্ৰত অৰ্থাৎ মোবাইল টেচ কৰাৰ কাৰণে এক প্ৰকাৰ বিফল হৈছে মহানগৰ আৰক্ষী ঠিক একেদৰে যদি আমি আন কেইটামান দিশ আমি যদি উলুকাই চাওঁ তেতিয়াহ'লে পৰিয়ালৰ ভাষ্যমতে সেই ডিজেগৰাকী এক প্ৰকাৰ সুস্থ বুলি জনাইছে কিন্তু আৱাসীসকলে সেই সমগ্ৰ বিষয়টোক লৈ বেছি চিন্তিত হৈ পৰিছে তেওঁলোকে ৰঙালী এপাৰ্টমেণ্টৰ যিসকল আৱাসী আছিলে তেওঁলোকে দিছপুৰ থানাৰ কাষ চাপিছে চাপি সমগ্ৰ বিষয়টোক লৈ এখন লিখিত এখন এজাহাৰ দাখিল কৰিছে আৰু সেইগৰাকী চিনাকি মুখ যিগৰাকী জনপ্ৰিয় ডিজে দামিনী বৰ্তমান ক'ত হেৰালে সমগ্ৰ বিষয়টোক লৈ আৰক্ষীয়ে যিদৰে অনুসন্ধান আৰম্ভ কৰিব লাগিছিলে তাতো এক প্ৰকাৰ এটা সন্দেহৰ ভাৱ এক মুহূৰ্তত দীপাংকৰ পৰিয়ালৰ লোক চিন্তিত কিয় নহয় সেইটো এটা ডাঙৰ প্ৰশ্ন পৰিয়ালৰ লোকে এই বিষয়বোৰত কিয় কোনো স্পষ্টীকৰণ দিব পৰা নাই আৰু তেওঁলোকৰ কোনো চিন্তাই নাই নিশ্চয় বিষয়টোক লৈ যিদৰে পৰিয়ালে হয়তো মুখ খুলিব লাগিছিলে সেই বিষয়টোক লৈ কিন্তু এই মুহূৰ্তত এটা ৰহস্যৰ গোন্ধ পোৱা গৈছে আৰু এই সমগ্ৰ বিষয়টোক লৈ যদি আৰক্ষীয়ে এটা সঠিক অনুসন্ধান চলায় তেতিয়াহ'লে নিশ্চয় সেইগৰাকী দামিনীৰ সন্ধানৰ ক্ষেত্ৰত এটা হ'লেও ক্লু আৰক্ষীয়ে লাভ কৰিবলৈ সক্ষম হ'ব কিন্তু আচৰিত কথা যোৱা তিনিটা মাহ হ'ল তিনিটা মাহ ধৰি ছ'চিয়েল নেটৱৰ্কিং ছাইট অৰ্থাৎ আপুনি ছ'চিয়েল মিডিয়াৰ প্ৰতিটো প্লেটফৰ্মত সেইগৰাকী যুৱতীৰ সক্ৰিয়তাৰে এক প্ৰকাৰ একাউণ্টসমূহ চলি আছিলে কিন্তু তিনিটা মাহ ধৰি হয়তো সেয়া ফেচবুকেই হওক টুইটাৰে হওক নতুবা আন আন ছাইটত যদি চাই তেতিয়াহ'লে সেই যুৱতীগৰাকীৰ লাষ্ট চিন বা লাষ্ট কোনো আপডেট আমি দেখিবলৈ সক্ষম হোৱা নাই
কিন্তু সেই শেহতীয়া যিসমূহ কৰ্মকাণ্ড শেহতীয়া মোবাইল ফোন বন্ধ হৈ পৰাৰ ঘটনাক লৈ এক প্ৰকাৰ আৱাসীসকলৰ মাজত এক প্ৰকাৰ চিন্তা হৈছে বিষয়টোক লৈ কাৰণ ক'ত হেৰাল এখন চিনাকি মুখ পুনৰ কৈছোঁ কেৱল গুৱাহাটীয়ে নহয় উত্তৰ পূবৰ বহুকেইটা নাইট ক্লাবৰ ডি জে হিচাপে পৰিচিত আছিল এইগৰাকী দামিনী আৰু দামিনীৰ নিৰুদ্দেহ হোৱাক লৈ ৰঙালী এপাৰ্টমেণ্ট যিটো খ্ৰীষ্টান বস্তিৰ আটাইতকৈ জনপ্ৰিয় এপাৰ্টমেণ্ট বুলি কোৱা হয় সেই এপাৰ্টমেণ্টটোৰ পৰা এগৰাকী ডি জে নিৰুদ্ধ হোৱা ঘটনাটোক লৈ কিন্তু কোনো এজন লোকে সহজভাৱে বিষয়টো মানি ল'ব পৰা নাই গতিকে আৰক্ষীয়ে এটা সঠিক অনুসন্ধান বিচাৰিছে আৱাসীসকলে যদি এটা সঠিক অনুসন্ধান যদি আৰক্ষীয়ে আৰম্ভ কৰে তেতিয়াহ'লে নিশ্চয় সমগ্ৰ বিষয়টোৰ কিন্তু ৰহস্যৰ কিন্তু অৱকাশ বা ৰহস্যৰ কিন্তু অন্ত পৰা এক প্ৰকাৰ প্ৰায় নিশ্চিত বুলি ক'ব পাৰি দীপাংকৰ তাত পৰিয়ালৰ সৈতে থাকিছিল নিশ্চয় গীতাশ্ৰী আমি যিখিনি প্ৰাথমিক আমি যিটো অনুসন্ধান আগবঢ়াইছোঁ বা আৰক্ষীৰ এটা বিশ্বস্ত সূত্ৰৰ পৰা আমি যিটো তথ্য লাভ কৰিছিলোঁ ৰঙালী এপাৰ্টমেণ্টত পৰিয়ালৰ সৈতে এইগৰাকী দামিনী আছিলে কিন্তু তিনিমাহ ধৰি সেইগৰাকী দামিনীৰ যিধৰণৰ পূৰ্বৰ যি দেখা সাক্ষাৎ হোৱা আৱাসীৰ সৈতে যিসমূহ ঘটনা ঘটিছিল তাৰপিছত ক্ৰমেই যেন সেই আৱাসীসকলে ক্ৰমে যেন দামিনীক এক প্ৰকাৰ নেদেখা ধৰণৰ এটা পৰিৱেশ সৃষ্টি হ'ল অৰ্থাৎ তিনিমাহ ধৰি নিৰুদ্দেহৰ ঘটনা তথ্য প্ৰকাশ পালে তাৰপিছত আৱাসীসকলে দৌৰি গৈ দিছপুৰ আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰিছে কিন্তু তাৰপিছত দামিনী বৰ্তমান সময়ত ক'ত আছে এই বিষয়টোক লৈ কিন্তু এটা ৰহস্যময় এটা স্থিতি দেখিবলৈ পোৱা গৈছে আৰু পৰিয়ালৰ যিটো সকলোতে এতিয়া ৰহস্যৰ গোন্ধ পোৱা গৈছে আৰু স্বাভাৱিকতে এতিয়া লক্ষণীয় হ'ব এই ক্ষেত্ৰত আৰক্ষীৰ তদন্ত কিমান সক্ৰিয় ৰূপত আগবঢ়ায় ধন্যবাদ দীপাংকৰ দাস এগৰাকী ডি জে সন্ধানহীন হৈছে আৰু সেই ডি জেগৰাকী সন্ধানহীনক লৈ এতিয়া বহুকেইটা প্ৰশ্ন উত্থাপন হৈছে আৰু তেওঁৰ আলোকচিত্ৰ দেখুৱাইছোঁ এই বিষয়টো গুৰুত্ব সহকাৰে আৰক্ষীয়ে ল'ব লাগে বুলিও দাবী উত্থাপন হৈছে স্থানীয় আৱাসীসকলে কৈছে যে এই বিষয়বোৰ অত্যন্ত স্পৰ্শকাতৰ বিষয় আৰু এই বিষয়বোৰত আৰক্ষীৰ সক্ৰিয়তা লাগে আৰু পৰিয়ালে কিয় স্পষ্টীকৰণ দিব পৰা নাই সেয়া নুবুজা সাঁথৰ বুলি তেওঁলোকে উল্লেখ কৰিছে পৰিয়ালক মাত্ৰ সুধিবহে গৈছিল এই যুৱতীগৰাকীক দেখা নোপোৱাৰ বাবে কিন্তু পৰিয়ালে কিয় এটা সুস্থ প্ৰত্যুত্তৰ দিব নোৱাৰিলে এটা সবল ৰূপত কথাখিনি ক'ব নোৱাৰিলে তাক লৈ এতিয়া চিন্তিত আনকি স্থানীয় আৱাসীসকলহে পৰিয়ালৰ লোকৰ মনত কিন্তু বা মুখত কোনো চিন্তাৰ উদ্ৰেক দেখিবলৈ পোৱা যোৱা নাই আৰু এই মুহূৰ্তৰ আন এক গুৰুত্বপূৰ্ণ খবৰ ডাঙৰ খবৰ বহাগৰ পূৰ্বে অসমত লোকসভা নিৰ্বাচন অৰ্থাৎ বিহুৰ পূৰ্বে অসমত লোকসভা নিৰ্বাচন বহাগ বিহুৰ পূৰ্বে অসমত হ'ব লোকসভা নিৰ্বাচন 16 মাৰ্চৰ বিয়লি নহ'লে 17 মাৰ্চত নিৰ্বাচনৰ দিন ঘোষণাৰ পূৰ্ণ সম্ভাৱনা আছে কেন্দ্ৰীয় নিৰ্বাচন আয়োগে ঘোষণা কৰিব নিৰ্বাচনৰ সূচী উচ্চস্তৰীয় সূত্ৰ News18ক সদৰি কৰিছে এই বিষয়ে যে বহাগৰ পূৰ্বে অৰ্থাৎ বহাগ বিহুৰ পূৰ্বে অসমত নিৰ্বাচন হ'ব লোকসভা নিৰ্বাচন হ'ব অসমত এটা পৰ্যায়তে লোকসভা নিৰ্বাচন অনুষ্ঠিত হোৱাৰো পূৰ্ণ সম্ভাৱনা আছে এটা পৰ্যায়ত অৰ্থাৎ এটা পৰ্যায়তে এটা দিনতেই নিৰ্বাচন অনুষ্ঠিত হোৱাৰো পূৰ্ণ সম্ভাৱনা আছে 8 বা 9 এপ্ৰিলত অসমত লোকসভা নিৰ্বাচনৰ পূৰ্ণ সম্ভাৱনা আছে দেশৰ নিৰ্বাচন আয়োগৰ দুজন আয়ুক্তৰ পদ খালী হৈ আছে খালী হৈ থকা পদ দুটা 15 মাৰ্চৰ ভিতৰত পূৰণৰ সম্ভাৱনা আৰু দুটা পদত নিযুক্তিৰ পিছতে ঘোষণা হৈ যাব নিৰ্বাচনৰ সূচী গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত এটা পৰ্যায়ত বিগত সময়ছোৱাত আমি দেখিছোঁ যে দুটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হয় লোকসভা নিৰ্বাচন এই নিৰ্বাচন কিন্তু এইবেলি অসমত এটা পৰ্যায়ত অনুষ্ঠিত হোৱাৰো পূৰ্ণ সম্ভাৱনা আছে আৰু বহাগৰ পূৰ্বে অৰ্থাৎ বিহুৰ পূৰ্বে বহাগ বিহুৰ পূৰ্বে নিৰ্বাচন অনুষ্ঠিত হোৱাৰ সম্ভাৱনা আছে 8-9 এপ্ৰিলত হয়তো নিৰ্বাচন হৈ যাব 16 নহ'লে 17 মাৰ্চত সেয়া ঘোষণা নিৰ্বাচনৰ দিন কৰাৰ পূৰ্ণ সম্ভাৱনা আছে নিৰ্বাচন আয়োগৰ দল ইতিমধ্যে অসম ভ্ৰমণ কৰি গৈছে অসমৰ গোটেই পৰিৱেশৰ বুজ লৈ গৈছে আৰু এটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব পাৰে পূৰ্ণ সম্ভাৱনা আৰু বিশ্বস্ত সূত্ৰই উচ্চস্তৰীয় সূত্ৰই এই বিষয়ে সদৰি কৰিছে কিছু তথ্য কিছু ইংগিত দিছে দেশৰ নিৰ্বাচন আয়োগৰ দুগৰাকী আয়ুক্তৰ পদ বা দুজন আয়ুক্তৰ পদ আচলতে খালী হৈ আছে খালী হৈ থকা দুটা পদ 15 মাৰ্চৰ ভিতৰত পূৰণৰ পূৰ্ণ সম্ভাৱনা আছে দুটা পদ নিযুক্তিৰ পিছতে ঘোষণা হ'ব নিৰ্বাচনৰ সূচী আৰু খন্তেক সময়ৰ পিছতে আমি পোনপটীয়াকৈ অধিক আৰু জনাবলৈ আমি যত্ন কৰিম কিন্তু এই মুহূৰ্তৰ ডাঙৰ খবৰটো হৈছে যে 8 বা 9 এপ্ৰিলত ৰাজ্যত নিৰ্বাচন অনুষ্ঠিত হ'ব পাৰে নিৰ্বাচনৰ দিন ঘোষণা যিকোনো মুহূৰ্ততে হ'ব পাৰে 16 মাৰ্চৰ বিয়লি নতুবা 17 মাৰ্চৰ পুৱাৰ ভাগতে নিৰ্বাচন ঘোষণা হৈ যাব পাৰে এতিয়া নিৰ্বাচনী চাৰিওফালে প্ৰেক্ষাপট সাজু হৈ গৈছে নিৰ্বাচনৰ প্ৰাৰ্থীও ইতিমধ্যে ঘোষণা দলবোৰে কৰিবলৈ আৰম্ভ কৰিছে বিশেষকৈ শাসক পক্ষ এই ক্ষেত্ৰত আগত আছে কংগ্ৰেছৰ নিৰ্বাচনৰ কোনোবা ৰাজ্যত যি প্ৰাৰ্থী তালিকা ইতিমধ্যে প্ৰকাশ কৰিছে কিন্তু নিৰ্বাচনৰ দিন এতিয়া ঘোষণা কৰা যিহেতু হোৱা নাই কেতিয়াকৈ অনুষ্ঠিত হ'ব নিৰ্বাচন বিশেষকৈ অসমত বিহুৰ পূৰ্বে নিৰ্বাচন অনুষ্ঠিত কৰাৰ প্ৰতিও এক প্ৰকাৰ
যেন ইঙ্গিত দিছিলে দিসপুরার তেনে পরিপ্রেক্ষিত এই মুহূর্তর কেতিয়াকৈ নির্বাচন হবর এটা পর্যায়ত নির্বাচন হওয়ার পূর্ণ সম্ভাবনা আছে জ্যেষ্ঠ সাংবাদিক বিজু কুমার ডেকার হইতে আমি এই মুহূর্তত সংযুক্ত হইছো বিজু ডেকা যেহেতু নির্বাচন এটা পর্যায়ত হওয়ার পূর্ণ সম্ভাবনা আছে এই বিষয়ে অধিক জানিম আর কেতিয়া হব পারে আট ন এপ্রিলত হব পারে নাকি নির্বাচন হয় এই মুহূর্তে ডাঙৰ খবৰটোৱেই হ'ল যে দেশৰ যি 18 সংখ্যক লোকসভা নিৰ্বাচন সেই নিৰ্বাচনৰ দুদিনমান পিছুৱাই যোৱাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে কিয়নো দেশৰ মুখ্য নিৰ্বাচন আয়োগৰ দুজনকৈ নিৰ্বাচন আয়ুক্তৰ পদ খালী হৈ আছে আৰু সেই পদ দুটা পূৰণ কৰাৰ বাবে বিশেষ তৎপৰতা অৱলম্বন কৰিছে কেইদিনমানৰ পূৰ্বে হঠাতে নিৰ্বাচন আয়ুক্ত গোৱেলে ইতিমধ্যে পদত্যাগ কৰিছে আৰু সেই পদটো পূৰণ কৰাৰ বাবে যুঁজা কৰি থকা হৈছে তাৰ পূৰ্বে আন এগৰাকীয়ে নিৰ্বাচন আয়ুক্তত পদটো খালী হৈ আছিল পদত্যাগ কৰাৰ বাবে এতিয়া কথা হ'ল দেশৰ নিৰ্বাচন 18 সংখ্যক লোকসভা নিৰ্বাচন এই দুগৰাকী নিৰ্বাচন আয়ুক্তৰ পদ খালী হৈ থকাৰ বাবে দুদিনমান পাছুৱাই যোৱাৰ শংকা প্ৰকাশ কৰা হৈছে কিন্তু এই মুহূৰ্তত আমাৰ হাতত যিখিনি তথ্য আহিছে যে 15 তাৰিখৰ সন্ধিয়াৰ ভাগত নহ'লে 16 তাৰিখৰ পুৱাৰ ভাগত এই নিৰ্বাচন যি দুগৰাকী নিৰ্বাচন আয়ুক্তৰ পদ খালী আছে তেওঁলোকৰ পদ পূৰণ কৰা হ'ব আৰু 16 তাৰিখৰ আবেলিৰ ভাগত বিয়লিৰ ভাগত দেশৰ নিৰ্বাচন আয়ুক্তই সংবাদমেল যোগে 18 সংখ্যক লোকসভা নিৰ্বাচনৰ সূচী ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে মুখ্যমন্ত্ৰীৰ ফালৰ পৰা তেনেকুৱা ধৰণৰ এটা ইংগিত দিয়া হৈছিলে যে বিহুৰ পূৰ্বে আচলতে নিৰ্বাচন ৰাজ্যত অনুষ্ঠিত হ'ব কিন্তু এটা পৰ্যায়তে হ'ব হ'লে হয় এতিয়া কথা হ'ল যে 16 তাৰিখে বিয়লি নহ'লে 17 তাৰিখে পুৱাৰ ভাগতেই নিৰ্বাচনৰ সূচী নিৰ্বাচন আয়ুক্তই সংবাদমেল যোগে ঘোষণা কৰিব আৰু আমাৰ হাতত যিখিনি তথ্য আহিছে যে অসমত এইবেলি লোকসভাৰ নিৰ্বাচন এটা পৰ্যায়তে বহাগ বিহুৰ পূৰ্বেই কৰাৰ বাবে অনুৰোধ জনোৱা হৈছিল আৰু সেই হিচাপে আমাৰ হাতত যিখিনি তথ্য আহিছে বহাগ বিহুৰ পূৰ্বেই অসমত এটা পৰ্যায়তে লোকসভা নিৰ্বাচন হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে হয়তো 8 এপ্ৰিল নহ'লে 9 এপ্ৰিলত অসমত লোকসভাৰ নিৰ্বাচন হ'ব এই কথাটো এই মুহূৰ্তত ক'ব পৰা আমাৰ হাতত যি তথ্য আহিছে উচ্চস্তৰীয় সেই হিচাপত আমি ৰাইজক পুনৰবাৰ জনাব বিচাৰিম লোকসভা নিৰ্বাচন এইবেলি অসমত এটা পৰ্যায়ত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু সেইটো খুব সম্ভৱতঃ 8 নহ'লে 9 এপ্ৰিলত অসমত লোকসভা নিৰ্বাচন হ'ব আৰু সেই হিচাপতেই তৎপৰতা যিখিনি প্ৰস্তুতি সেইখিনি প্ৰস্তুতি ইতিমধ্যে অসমত কৰা হৈছে ধন্যবাদ জনাইছো বিজু কুমার ডেকা সেই তথ্যৰ বাবে পৰৱৰ্তী সময়ত আপোনাৰ সৈতে পুনৰ যোগাযোগ স্থাপন কৰিম আৰু এই মুহূৰ্তৰ এক বিগ ব্ৰেকিং নিউজ আমি আপোনালোকক জনাব বিচাৰিছো দেশত কাৰ অধিসূচনা জাৰি কৰা হৈছে এই মুহূৰ্তৰ সবাতোকৈ ডাঙৰ খবৰ আপোনালোকৰ বাবে আগবঢ়াইছো চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট অৰ্থাৎ নাগৰিকত্ব সংশোধনী আইনৰ অধিসূচনা জাৰি কৰা হৈছে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টৰ অধিসূচনা জাৰিৰ খবৰ এই মুহূৰ্তৰ খবৰ সবাতোকৈ ডাঙৰ খবৰ আজিৰে পৰা দেশত বলবৎ হ'ল কা দেশজুৰি প্ৰতিবাদৰ মাজতে বলবৎ হৈছে কা এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি আপোনালোকক জনাইছোঁ যদি সম্ভৱ হয় এই সন্দৰ্ভত অধিক তথ্যৰ বাবে আমি পোনপটীয়া সম্প্ৰচাৰৰ ব্যৱস্থা কৰিম কিছু সময়ৰ পাছতে আমাৰ সাংবাদিকৰ সৈতে যোগাযোগ স্থাপন কৰিম দল সংগঠনৰ প্ৰতিক্ৰিয়া লাইভত আহিব সেই প্ৰতিক্ৰিয়াবোৰ আমি শুনাবলৈ চেষ্টা কৰিম এই মুহূৰ্তৰ খবৰ আমি জনাইছো দেশত কাৰ অধিসূচনা জাৰি হৈছে সবাতোকৈ ডাঙৰ খবৰ আজিৰে পৰা দেশত বলবৎ হ'ল চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট দেশজুৰি প্ৰতিবাদৰ মাজতে বলবৎ হ'ল কা অসমত তীব্ৰ প্ৰতিবাদ চলি আছিল 2019 বৰ্ষৰ প্ৰতিবাদৰ কথা আৰু এতিয়া শেহতীয়াকৈ পুনৰ কাৰ অধিসূচনা জাৰিৰ আগে আগেও আছো আৰু আন বহু দল সংগঠনে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছিল শান্তিপূৰ্ণভাৱে অৱশ্যে প্ৰতিবাদী কাৰ্যসূচীসমূহ হৈছিলে বহু স্থানত বহু দল সংগঠনৰ নেতৃত্বক মাতি বন ছিগনেচাৰ কৰি লোৱা হৈছিল তেওঁলোকে যে আন্দোলন নকৰে সেই সন্দৰ্ভত প্ৰশাসনৰ তৰফৰ পৰা তেওঁলোকৰ ওপৰত কঠোৰ নীতি নিয়ম বান্ধি দিয়া হৈছিল কিন্তু এতিয়া অৱশেষত কা বলবৎ হৈছে আৰু স্বাভাৱিকতে এতিয়া কা বলবৎ হোৱাৰ এইখিনি সময়ত অধিক নিৰাপত্তা বেষ্টনী কটকটীয়া কৰা হৈছে ইতিমধ্যেই অসমৰ আৰক্ষী সঞ্চালক প্ৰধানে প্ৰতিখন জিলাৰ এছ পিৰ সৈতে অৰ্থাৎ আৰক্ষী অধীক্ষকৰ সৈতে বাৰ্তালাপত মিলিত হৈ প্ৰতিখন জিলাত কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলাৰ বাবে নিৰ্দেশ দিছিল আৰু আজি অৱশেষত যি সম্ভাৱনা আমি আজি আবেলিৰ পৰাই কৰি আছিলোঁ যে আজিৰ পৰাই হয়তো কাৰ অধিসূচনা জাৰি হ'ব আৰু সেই সম্ভাৱনা 100% সত্য প্ৰমাণিত কৰি আজি দেশত কাৰ অধিসূচনা জাৰি হৈছে আজিৰে পৰা দেশত বলবৎ হৈছে কা দেশজুৰি প্ৰতিবাদৰ মাজতে বলবৎ হৈছে কা কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে ইতিমধ্যে ঘোষণা কৰিছিল যে লোকসভা নিৰ্বাচনৰ আগে আগে কা বলবৎ হ'ব তাত আমি কোনো আপোচ নকৰোঁ এখন আইন সেই আইনখন বলবৎ কৰাৰ দায়িত্ব আমাৰ আৰু কথামতেই যেন কেন্দ্ৰীয় চৰকাৰে সেই কাম কৰিছে দেশত কাৰ অধিসূচনা জাৰি হোৱাৰ খবৰ এই মুহূৰ্তত
গুরুত্বপূর্ণ খবর এই মুহূর্তে আটাইতকৈ ডাঙৰ খবর কা অধিসূচনা CAA জারি করা হয়েছে আজিৰ পৰা দেখত বলবৎ হল CAA অধিসূচনা জারি করা হয়েছে দেশজুৰি প্ৰতিবাদ দেশজুৰি যথেষ্ট বিৰুদ্ধাচৰণ বা দেশজুৰি বহুখিনি প্ৰতিক্ৰিয়াৰ মাজতে কাৰ অধিসূচনা জারি করা হয়েছে আজিৰ পৰা দেখত বলবৎ CAA আজিৰ পৰা দেখত Citizenship Amendment Act, Bolabotol, Dejuri Protibad or Majote, Bolabot Hose, CAA, Rajo to Hehuchiako, Asalote Protibad, Dekago Seva Protibadu Gorulo Tisilat Armate, Jidhorne, Ami, Jona Hissil, Dorkok, Jikuno Mutate, Ajir Bitorote, CAA, Bolabot Hobar, Hue Hose, Itimode, Kendra, Di Husona, Jari Korise, Kendra Gramontri, Amichahe, Bohuke Kon Monsot, Postoko Kosele, Jenirba Sonor, Purbe, CAA, Bolabot Korahobo, CAA, Roti Husona, Jari Korahobo, Aruhei. এই মুহূৰ্তত হেয়াই আমি জনাইছো যে কাৰ জি বিধি বা কা বলবৎ হৈছে এই মুহূৰ্তত আৰু ডাঙৰ খবৰ এই মুহূৰ্তত আৰু অখিম বৰা নিউজৰ পৰা বৰ্তমান লাইভত আছে অখিম অবহিকত কাৰ অৰ্থাৎ CAAৰ অধিসূচনা জাৰি হৈছে বলবৎ হৈছে কা সমগ্ৰ দেশত হয় প্ৰাঞ্জল আহংকা কৰা মতে বা যি ধৰণৰ চৰ্চা চলিছিল যে লোকসভা নিৰ্বাচনৰ পূৰ্বে কা আইন বলবৎ কৰা হ'ব আৰু কাৰ যিবিলাক বিধি যদিও আইনখন 2019 চনতে গৃহীত হ'ল কিন্তু তাৰ যিবিলাক বিধি কেনে ধৰণৰ কা আইনখন বলবৎ হ'ব কি ধৰণৰ নিয়ম প্ৰণয়ন কৰা হ'ব কেনে ধৰণে নাগৰিকত্ব লাভ কৰিব সেই যিবিলাক ৰুলছ বা নীতি নিয়ম প্ৰণয়ন কৰিব লাগে সেই প্ৰণয়ন কৰা বাবে আসলে 2019 চনত গৃহীত হোৱাৰ পিছতো কা আইনখন গোটেই সমগ্ৰ দেশত বলবৎ হোৱা নাছিল কিন্তু ৰুলছ বিলাক প্ৰণয়ন কৰাৰ পিছত গৃহ মন্ত্ৰালয়ে ৰুলছ বিলাক নিৰ্মাণ কৰিলে বা প্ৰস্তুত কৰিলে বা যাৰ বিধি বিলাক প্ৰস্তুত কৰাৰ পিছত আজি লোকসভা নিৰ্বাচনৰ পূৰ্বে এই আইনখন গৃহীত কৰিছে স্বাভাৱিকতে ইয়াৰ জৰিয়তে এতিয়া সমগ্ৰ দেশত কেনেকুৱা পৰিস্থিতি হয় এতিয়া অনুভৱ কৰিব নোৱাৰি কাৰণ ইয়াৰ পূৰ্বে কিন্তু এটা ভয়ংকৰ পৰিস্থিতি অসমকে ধৰি সমগ্ৰ দেশত হৈছিল কিন্তু এটা পৰিৱেশ সৃষ্টি হ'ব বুলি আশংকা কৰা হৈছে আৰক্ষী প্ৰশাসনে তেনেকুৱা ধৰণৰ বহু ধৰণৰ খবৰ পাইছে যি কাৰণে আমি দেশৰ কথা নকওঁ অসমত এই পৰিলক্ষিত হৈছে যে যোৱা এসপ্তাহমানৰ পৰা ধৰি অসমৰ বিভিন্ন ঠাইত বা গুৱাহাটী মহানগৰীত আমি দেখিছোঁ যে সেনা বাহিনী কামাণ্ডো বেটেলিয়ন মোতায়েন কৰা হৈছে যাতে আন্দোলনকাৰীসকলক ৰোধ কৰিব পাৰি বা এনেকুৱা ধৰণৰ এটা ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি নহয় কিন্তু পাঞ্জলিতে গুৰুত্বপূৰ্ণ কথা হ'ল আইনখন বলবৎ হোৱাৰ লগে লগে কি হ'ব কেনেকুৱা এটা কথা আহি পৰিব স্বাভাৱিকতে যিটো কথা হৈছে যিবিলাক ৰুলছ সেই ৰুলছবিলাক যদিও এতিয়ালৈকে আমাৰ হাতলৈ অহা নাই বা এতিয়াও চৰকাৰীভাৱে ৰাজহুৱা কৰা নাই কিন্তু সেই ৰুল মতেই যিসকল ধৰ্মীয় লোকক নিৰ্যাতিত ধৰ্মীয় লোকক ভাৰতত নাগৰিকত্ব প্ৰদান কৰিব 2014 চনৰ 31 ডিচেম্বৰলৈকে অহা যিসকল ধৰ্মীয় নিৰ্যাতনৰ বলি হোৱা লোক মুছলমান লোকসকলক বাদ দি পাৰ্চী খ্ৰীষ্টিয়ান জৈন শিখ এই লোকসকলক আচলতে নাগৰিকত্ব প্ৰদান কৰিব তেওঁলোকক যিবিলাক নাগৰিক হিচাপে যিবিলাক সুবিধা পাব লাগে যিবিলাক তেওঁলোকে সা সুবিধা পাব লাগে সকলোবিলাক প্ৰদান কৰিব নাগৰিকত্ব প্ৰদান কৰিব গতিকে এই প্ৰক্ৰিয়াটো আৰম্ভ হ'ব আৰু সেই প্ৰক্ৰিয়াটো এজন ভাৰতত থকা খ্ৰীষ্টিয়ান বা শিখ লোকে কেনেধৰণে তেওঁ নাগৰিকত্ব লাভ কৰিব ক'ত আবেদন কৰিব লাগিব সেই আবেদন কেনেধৰণে স্ক্ৰুটিনি কৰা হ'ব বা তেওঁলোকে তাত কি নথিপত্ৰ গাঁঠি দিব লাগিব সেই ধৰণৰ আচলতে ৰুলছ বা নীতি নিয়ম প্ৰস্তুত কৰিছে আৰু সেইখিনি প্ৰকাশ পাব কিন্তু অসীম এতিয়া মূল কথাটো হৈছে অসমত তীব্ৰ প্ৰতিবাদ হৈছিল 2019 চনৰ সেই জংগী আৰু ভয়ংকৰ প্ৰতিবাদৰ কথা বাৰু আমি এতিয়া বাদ দিছোঁ কিন্তু শেহতীয়াভাৱে পুনৰ এই কাৰ অধিসূচনা জাৰিৰ খবৰটোৱে প্ৰতিবাদী এক উকমুকনি দেখুৱাবলৈ সক্ষম হৈছিল সমগ্ৰ অসমজুৰি আছুকে ধৰি বিভিন্ন দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰিছিল আৰু এতিয়া কাৰ অধিসূচনা জারির পাছত কা বলবৎ হওয়ার পাছত এতিয়া স্বাভাবিকতে দল সংগঠনবোৰৰ স্থিতি অতি গুরুত্বপূর্ণ হব হয় প্ৰাঞ্জল ইতিমধ্যে আমি দেখিছোঁ যে যিকোনো সময়ৰ পৰা চৰ্চা চলিছে যে আজি নিশাৰ ভাগত কা বলবৎ হ'ব সমগ্ৰ দেশত তেতিয়াৰ পৰা দেখা গৈছে যে অখিল গগৈ যি কাৰ বিৰুদ্ধে দীঘলীয়া আন্দোলন কৰি আছে সেই অখিল গগৈ কিছু সময় পূৰ্বে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য আছুৰ উপদেষ্টা আছুৰ কা আন্দোলনৰ আন্দোলন কৰি আছে বা কাৰ বিৰোধিতা কৰি আছে সেই সমুজ্জ্বল ভট্টাচাৰ্য আছুৰ নেতৃত্ব খুব খৰধৰকৈ শ্বহীদ ন্যাস ভৱনত মিলিত হৈছে তেওঁলোকে বৈঠক অনুষ্ঠিত কৰিছে আছুৰ সভাপতি উৎপল শৰ্মা তেওঁ নামনি অসমৰ ভ্ৰমণলৈ গৈছিল তেওঁ উভতি আহিছে উভতি আহি শ্বহীদ ন্যাস ভৱনত তেওঁলোক মিলিত হৈছে তাতেই সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই বাদ দিছে বা তেওঁ মন্তব্য কৰিছে যে এই প্ৰতিবাদ অব্যাহত থাকিব তেওঁলোকে কাৰ বলবৎ হোৱাৰ লগে লগে কাৰ প্ৰতিলিপি দাহ কৰিব বা ৰুলছবিলাক ওলাব সেই প্ৰতিলিপি দাহ কৰিব বুলি ভাবুকি দিছে ইতিমধ্যে তেওঁলোকে বাইক ৰেলী উলিয়াই প্ৰতিবাদ সাব্যস্ত কৰিছে ইফালে বিৰোধী কংগ্ৰেছেই হওক বা ৰাইজৰ দল হওক জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ হওক এই সকলো দল সংগঠনে কিন্তু ভাবুকি দি আহিছে আৰু তেওঁলোকে পূৰ্বেও আন্দোলন কৰিছে কিন্তু এতিয়া বলবৎ হোৱাৰ পিছত তেওঁলোকে কেনেকুৱা পৰ্যায়ত আন্দোলন কৰে বা কি কাৰ্যসূচী গ্ৰহণ কৰে এই মুহূৰ্তলৈকে ঘোষণা কৰা কিন্তু বিজেপিৰ ফালৰ পৰা যদি আচলতে কথাখিনি কোৱা যায় শাসক পক্ষই বা চৰকাৰে কিন্তু সম্পূৰ্ণৰূপে স্পষ্ট কৰি দিছিল যে এই নিৰ্বাচনৰ পূৰ্বে এই কা বিধি বলবৎ বা প্ৰকাশ কৰা হ'ব কা বলবৎ হৈ যাব অমিত শ্বাহৰ কথা যদি কওঁ আমি কেইবাখনো মঞ্চত তেওঁ এইখিনি কথা স্পষ্টকৈ কৈছে কেইবাবাৰো কৈছে বা বাৰে বাৰে তেওঁ কৈছিলে আৰু সেই অনুসৰি আজি এই মুহূৰ্তত কা বলবৎ কৰাৰ বাবে এই গোটেইখিনি অধিসূচনা জাৰি কৰা হৈছে এতিয়া বিজেপিৰ মেনিফেষ্টোত উল্লেখ থকা
থকা এইখিনি কথা বা কাৰ কথা CAA চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টৰ কথা ইতিমধ্যে নিৰ্বাচনৰ ঠিক প্ৰাক মুহূৰ্তত বলবৎ বিজেপিয়ে কৰি দিলে হয় গীতাশ্ৰী বিজেপিৰ এটা এজেণ্ডা আছিল বা বিজেপিৰ এটা অন্যতম প্ৰতিশ্ৰুতি আছিল যে কা আইন প্ৰযোজ্য কৰিব কা আইন আইনৰ জৰিয়তে যিসকল নিৰ্যাতিত ধৰ্মীয় অমুছলমান লোক আছে ভাৰতত বসবাস কৰি আছে তেওঁলোকক সংস্থাপন দিব বা তেওঁলোকক নাগৰিকত্ব প্ৰদান কৰিব আৰু ইয়াত এইটো কথা স্পষ্ট হৈ পৰিছে যিমানেই প্ৰতিবাদ নহওক যিমানেই প্ৰতিৰোধ সংগ্ৰাম নহওক কিন্তু কা যিকোনো মূল্যৰ বিনিময়ত চৰকাৰে ইমপ্লিমেণ্ট কৰিব আৰু সেই প্ৰতিশ্ৰুতি বা সেই হুংকাৰ কাৰ্যত্ব পৰিণত কৰি আজিৰ পৰা কা বলবৎ কৰিলে গতিকে চৰকাৰে সুপ্ৰিম কোৰ্টত যদিও ইয়াৰ বিৰুদ্ধে কেইবাখনো আবেদন বিচাৰ চলি আছে কিন্তু সুপ্ৰিম কোৰ্টৰ চূড়ান্ত ৰায় এতিয়াও দিয়া নাই কিন্তু তাৰ পিছতো কিন্তু চৰকাৰে এই আইনখন বলবৎ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰৰ তৰফৰ পৰা অসীম কোৱা হৈছিল যে আমি যিহেতু আইন বনাইছো আইন এখন প্ৰস্তুত হৈছে তাক কাৰ্যকৰীকৰণৰ দায়িত্ব আমাৰ বাকী যদি সৰ্বোচ্চ ন্যায়ালয়ত কোনোবাই ইয়াৰ বিৰুদ্ধে মাত পাতে সৰ্বোচ্চ ন্যায়ালয়ে যদি ৰায় দিয়ে তেনেহ'লে ই অন্য এক প্ৰসংগ হ'ব কিন্তু এতিয়া আমি এই টিভিৰ পৰ্দাটো দৃশ্য দেখুৱাই আছো এই বৃহৎ সংখ্যক কামাণ্ড গুৱাহাটীত গিজগিজাই আছিল এইকেইদিন আৰু আজি কামাণ্ডৰ পৰিমাণ অলপ বেছি আনকি ৰাজধানী জনতা ভৱনৰ সন্মুখতো বৃহৎ সংখ্যক কামাণ্ড বাহিনী অসীম হয় প্ৰাঞ্জল আমি সকলোৱে জানো যে সকলো দল সংগঠনে ভাবুকি দি আছে হুংকাৰ দি আছে যে কা আইন বলবৎ হ'লে বিৰাট প্ৰতিবাদ আন্দোলন গঢ়ি তোলা হ'ব আৰু সেই যিহেতু তথ্য বা তেওঁলোকে যিহেতু সেই হুংকাৰ দি আছে গতিকে আজিৰ পৰা দহ দিনৰ আগৰে পৰাই অসম চৰকাৰ বা পুলিচ প্ৰশাসন সষ্টম হৈ আছে যাতে সেই আন্দোলনকাৰীসকলক ভয় খুৱাব পাৰি বা তেওঁলোকে যাতে সেই আন্দোলনৰ কাৰ্যসূচী নলয় বা গুৱাহাটীত ইয়াৰ আগতে যি ভয়ংকৰ পৰিস্থিতি হৈছিল সেই পৰিস্থিতি যাতে আগতীয়াকৈ ৰোধ কৰিব পাৰি সেইকাৰণে আচলতে এনেকুৱা এটা পৰিৱেশ সৃষ্টি কৰিছিল গণেশগুৰিকে ধৰি দিছপুৰৰ চৌপাশে এটা কামাণ্ডো বাহিনী অনবৰত টহল দি আছিল বা বিভিন্ন ৰাজপথত আমি দেখিছোঁ বেৰিকেড এতিয়া স্থাপন কৰি থৈছে যাতে আন্দোলনকাৰীসকল আগবাঢ়ি আহিব নোৱাৰে তাতেই বাধা দিব পাৰে গতিকে এনেকুৱা এটা পৰিৱেশ সৃষ্টি হৈছিল আৰু এনেকুৱা পৰিৱেশৰ মাজতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে যে কা বলবৎ হ'লেও এজনো বাহিৰৰ লোক অসমত প্ৰৱেশ কৰিবলৈ নিদিয়ে বুলিও কিন্তু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমবাসীক আশ্বস্ত কৰিব খুজিছে আজি দুদিনৰ আগত তেনেকুৱা ধৰণৰ এটা মন্তব্য আগবঢ়াইছে আমি যদি সেই মন্তব্যৰ কথাই কওঁ মুখ্যমন্ত্ৰীয়ে কৈছিলে যে এয়া ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গেৰেণ্টি মুখ্যমন্ত্ৰীৰ গেৰেণ্টি সেয়া যে কোনো মানুহ আৰু অসমলৈ নাহে এইখিনি কথা স্পষ্ট কৰি দি আচলতে তেওঁক লগতে কৈছিলে যে যদি কা বেয়া তেনেহ'লে সেয়া সৰ্বোচ্চ ন্যায়ালয়ে বেয়া বুলি ক'ব হয় গীতাশ্ৰী সৰ্বোচ্চ ন্যায়ালয়ত অসমকে ধৰি দেশৰ বিভিন্নজন লোকে বিভিন্ন দল সংগঠনে তাত তাৰ বিৰুদ্ধে কৰি লেখ আবেদন দাখিল কৰিছে কিন্তু সেই আবেদন শুনানি এতিয়াও পূৰ্ণ পৰ্যায়ত হোৱা নাই এতিয়াও সেই আবেদন সুপ্ৰিম কোৰ্টতে আছে হয়তো পৰৱৰ্তী পৰ্যায়ত সুপ্ৰিম কোৰ্টে সকলো বিচাৰ বিবেচনা কৰি হয়তো ন্যায় প্ৰদান কৰিব কিন্তু সেই ন্যায় প্ৰদান কৰোঁতে বা সেই জাজমেণ্ট দিওঁতে কিমান সময় লাগে কিমান বছৰ লাগে তাৰ কোনো নিশ্চয়তা নাই কিন্তু সেই তেতিয়ালৈকে কিন্তু চৰকাৰে যিহেতু সুপ্ৰিম কোৰ্টে কোনো ধৰণৰ জাজমেণ্ট দিয়া নাই গতিকে তেতিয়ালৈকে আইনখন কিন্তু প্ৰযোজ্য হৈ থাকিব যদি এদিন খাৰিজ কৰি দিয়ে যে আইনখন অবৈধ সংবিধান বিৰোধী তেতিয়া বেলেগ কথা কিন্তু যিহেতু তেতিয়ালৈকে যিকোনো সময়লৈকে জাজমেণ্ট নিদিয়ে তেতিয়ালৈকে কিন্তু এই আইনৰ মতেই ৰুলছ মতেই বিদেশী লোকসকল যিসকল 2014 চনৰ 31 ডিচেম্বৰৰ আগত ভাৰতত আহিছে অমুছলমান যিসকল লোক আছে সেই লোকসকলক সংস্থাপন দিয়াৰ ব্যৱস্থা কৰিব যদি পৰৱৰ্তী পৰ্যায়ত সুপ্ৰিম কোৰ্টে ভাবে যে এই আইনখন সঁচাকৈ সংবিধান বিৰুদ্ধ বা ধৰ্মনিৰপেক্ষতা চৰিত্ৰ ভংগ কৰিছে তেনেহ'লে যদি সুপ্ৰিম কোৰ্টে বাতিল কৰে তেতিয়াৰ পৰা হয়তো কাখন বাতিল হ'ব কিন্তু তাৰ তেতিয়ালৈকে কিন্তু কাৰ বিধি মতেই ভাৰতত এই লোকসকলক নাগৰিকত্ব প্ৰদান প্ৰক্ৰিয়া চলি থাকিব নিশ্চয় আৰু এতিয়া এই বিধি কি কি থাকিব বা এই ৰুলছ কি ধৰণৰ হ'ব সেইখিনিও নিশ্চয়কৈ এতিয়া খুব চৰ্চাত এতিয়া অধিসূচনা জাৰি হৈছে গোটেই বিষয়খিনিও খুব লক্ষণীয় যে বিধিখিনিত বা বিধিখিনি কেনেকুৱা ধৰণৰ বা কি কি তাত ৰুলছ ফ্ৰেম কৰা হৈছে হয় গীতাশ্ৰী সেইটো এটা গুৰুত্বপূৰ্ণ কথা হয়তো আমি কিছু সময়ৰ পিছত কাৰ ৰুলছবিলাক আমি পাম কেনেধৰণে এজন লোক আজি যদি কোনোবা এজন লোক অসমত বাহিৰৰ বৌদ্ধ হওক বা খ্ৰীষ্টানেই হওক যদি অসমত আছে ধৰ্মীয় নিৰ্যাতনৰ বলি হৈ বা যিয়ে নহওক সেই লোকজনে এতিয়া কেনেদৰে নাগৰিকত্ব পাব কিন্তু কা বলবৎ হোৱাৰ ঠিক কেইটামান মুহূৰ্ত পূৰ্বে ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্য আশুমুখ্য উপদেষ্টাগৰাকীৰ এটা ভাষ্য আমি লাভ কৰিছিলোঁ সেয়া প্ৰথমে আমি শুনাই ল'বলৈ বিচাৰিম দৰ্শকক কাৰ নিয়মাৱলী প্ৰয়োগ কৰিব পাৰে এই বাতৰিটো শুনি আছোঁ যদি প্ৰয়োগ কৰে সেই নটিফিকেশ্যনখন ওলোৱাৰ লগে লগে সমগ্ৰ অসমৰ ইয়াৰ প্ৰতিলিপি ৰাজহুৱাকৈ দাহ কৰা হ'ব আৰু প্ৰতিলিপি ইয়াৰ প্ৰয়োগৰ পিছদিনাই অৰ্থাৎ যদি আজি যদি প্ৰয়োগ কৰে তেতিয়াহ'লে কাইলৈ সমগ্ৰ অসমৰ প্ৰতিখন জিলাৰ সদৰত জোৰ লৈ শোভাযাত্ৰা কৰা হ'ব প্ৰতিবাদ কৰা হ'ব আৰু তাৰপিছত আমি সত্যাগ্ৰহৰ কাৰ্যসূচী আমি গ্ৰহণ কৰিম মুঠতে এই কা আৰু কাৰ এই নিয়মাৱলী আমাৰ ওপৰত জাপি দিয়াৰ এই সিদ্ধান্তৰ অসম আৰু উত্তৰাঞ্চলৰ খিলঞ্জীয়া মানুহে মনা নাই আৰু আমি নামানো আৰু ইতিমধ্যে উত্তৰাঞ্চল ছাত্ৰ সংগঠন নেছই ইতিমধ্যে সিদ্ধান্ত লৈছে যে কাৰ নিয়মাৱলী ইয়াত প্ৰয়োগ কৰাৰ লগে লগে উত্তৰ পূৰ্বাঞ্চল জুৰি প্ৰতিবাদ হ'ব যদি আজি যদি প্ৰয়োগ কৰে তেতিয়াহ'লে আজি আৰু কালি এই দুয়োটা দিনত উত্তৰ পূৰ্বাঞ্চলৰ প্ৰত্যেকখন ৰাজ্যৰ ৰাজধানী চহৰত ইয়াৰ নিয়মাৱলী ৰাজহুৱাকৈ দাহ কৰা হ'ব
অর্থাৎ অসম জুৰি এটা প্ৰতিবাদ আৰু উত্তৰ পূৰ্বাঞ্চল জুৰি প্ৰতিবাদ সাব্যস্ত হ'ব আৰু এই আন্দোলন আমাৰ অহিংস শান্তিপূৰ্ণ আৰু গণতান্ত্ৰিক আন্দোলন হ'ব এই আন্দোলন আমাৰ হিংসাৰ কোনো স্থান নাই অহিংস শান্তিপূৰ্ণ আৰু গণতান্ত্ৰিকভাৱে আন্দোলন আগুৱাই নিয়া হ'ব আৰু আইনগত যুঁজো কৰা হ'ব ইতিমধ্যে উচ্চতম ন্যায়ালয়ত এই সম্পৰ্কত গোচৰ তৰা হৈছে আৰু এই গোচৰ তৰুতে গোটেই ভাৰতবৰ্ষত 234-235খন পিটিচন তাত দাখিল হৈছে অসমৰ উত্তৰাঞ্চলৰ 53খন আৰু আছু আৰু নেছৰ অধিবক্তাৰ বলিষ্ঠ যুক্তিৰ কাৰণে উচ্চতম ন্যায়ালয়ে অসম ত্ৰিপুৰা আৰু উত্তৰাঞ্চলৰ কাৰণে শুনানিত সুকীয়া সময় দিম বুলি ইতিমধ্যে ঘোষণা কৰিছে অৰ্থাৎ উচ্চতম ন্যায়ালয়ে অসম ত্ৰিপুৰা আৰু উত্তৰাঞ্চলৰ এই সমস্যাটো যে সুকীয়া সেই কথাৰ মান্যতা দিছে আৰু ইতিমধ্যে অসম আৰু উত্তৰাঞ্চলৰ হৈ সুদক্ষম ছাত্ৰ সন্থাই প্ৰথম উচ্চতম ন্যায়ালয়ত আবেদন কৰিছিল আৰু সেই প্ৰথম আবেদনকাৰী হিচাপে এই 53খন অৰ্থাৎ অসম আৰু উত্তৰাঞ্চলৰ যি আবেদন সেই আবেদনক সুদক্ষম ছাত্ৰ সন্থাৰ আবেদনখনক মুখ্য আবেদন হিচাপে লিড পিটিচন হিচাপে গণ্য কৰিছে আৰু যেতিয়া আমি শুনিলোঁ যে ইয়াৰ নিয়মাৱলী প্ৰয়োগ হ'ব লগে লগে আমি সুদক্ষম ছাত্ৰ সন্থাৰ নেছৰ তৰফৰ পৰা ইতিমধ্যে উচ্চতম ন্যায়ালয়ৰ অধিবক্তাসকলৰ লগত যোগাযোগ কৰা হ'ল দিল্লীলৈ যোৱা হ'ল অধিবক্তাসকলৰ লগত আলোচনা কৰা হ'ল এতিয়াও আমাৰ তেওঁলোকৰ লগত যোগাযোগ আছে গতিকে আইনগত যুঁজো আমি সমানে চলাই লৈ যাম মুঠতে অহিংস শান্তিপূৰ্ণ গণতান্ত্ৰিক আন্দোলন আৰু আইনগত যুঁজ সমানে আগুৱাই নিয়া হ'ব আৰু এই কা আমি মনা নাই কা আমি নামানো মনা নাই কা আমি নামানো ৰাজপথৰ আন্দোলন চলিব আইনগত যুঁজো চলিব অসীম এতিয়া মূল কথাটো হৈছে অহিংস আৰু শান্তিপূৰ্ণ আন্দোলন চলিব বুলি কয় কিন্তু প্ৰতিবাৰেই তৃতীয় পক্ষ সোমাই পৰে আশংকা তেনেধৰণে থাকে 2019তো তেনেধৰণৰ বিষবাস্প বিয়পিছিল তৃতীয় পক্ষ সোমাই গোটেইখন চাৰখাৰ কৰিছিল এইবাৰ যাতে তেনেধৰণৰ পৰিস্থিতিৰ নহয় তাৰ বাবেই কটকটীয়া নিৰাপত্তা বেষ্টনী বৰ্তমান হয় প্ৰাঞ্জল যোৱাবাৰ যিটো স্বতঃস্ফূৰ্ত আন্দোলন হৈছিল বা গুৱাহাটীত হঠাৎ যিটো পৰিৱেশ সৃষ্টি হ'ল সেই পৰিৱেশে গুৱাহাটী যিদৰে ক্ষতি হ'ল সেইদৰে পাঁচজনকৈ সফল যুৱকেও প্ৰাণ হেৰুৱাব লগা হ'ল যিটোৱে আচলতে অসমীয়া জাতিক এটা ভয়ংকৰ ঘটনা হিচাপে পৰিগণিত হ'ল বা তাত তৃতীয় পক্ষ সোমাই শংকৰদেৱ কলাক্ষেত্ৰকে ধৰি যিবিলাক ৰাজহুৱা সম্পত্তিৰ ধ্বংস কৰিলে সেই পৰিস্থিতিটো যাতে আকৌ সৃষ্টি নহয় যদিও আছুৱে হওক বা অখিল গগৈয়ে ঘোষণা কৰিছে অতি শান্তিপূৰ্ণ গণতান্ত্ৰিক আন্দোলন হ'ব বা বিভিন্ন দল সংগঠনে তেনেধৰণে ঘোষণা কৰি আছে কিন্তু শান্তিপূৰ্ণ গণতান্ত্ৰিক আন্দোলনৰ মাজতেই কিন্তু গোটেই পৰিস্থিতিটো জটিল কৰি তুলিবলৈ বা চৰকাৰখনৰ বিৰুদ্ধে এটা ষড়যন্ত্ৰ ৰচনা কৰি ভয়ংকৰ পৰিস্থিতি কিছুমান সৃষ্টি কৰে ভয়ংকৰ তেতিয়া ধৰণৰ পৰিস্থিতি যাতে উদ্ভৱ নহওক সেইবাবে হয়তো ইমান আচলতে নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি ৰখা হৈছে বা এলাৰ্ট হৈ আছে এইখিনিত আৰু এটা কথা ক'ব লাগিব কাৰণ এইবাৰ যিহেতু সন্মুখত লোকসভা নিৰ্বাচন কাৰণ আৰু এমাহ ডেৰমাহৰ পিছত লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব গতিকে সেই লোকসভা নিৰ্বাচন কেন্দ্ৰিক এটা পৰিৱেশেও কিন্তু এইবাৰ কা আন্দোলন বা কাৰ যিটো বিৰোধিতা পৰিৱেশ সৃষ্টি হ'ব তাত কিন্তু এটা বেলেগ এটা শক্তি বা বেলেগ কিছুমান গোটেইখিনি জনালে এই মুহূৰ্তৰ ডাঙৰ খবৰটো হৈছে কাৰ অধিসূচনা জাৰি কৰা হৈছে আৰু প্ৰাইভেট বিতৰণ এইখিনি সময় হৈছে বাণিজ্যিক বিৰতিৰ।